প্ৰত্যেকজনী ছোৱালীৰে সাজন কাচন, তাতে আকৌ আজি বিয়াৰ বতৰ। বিয়া খাবলৈকে যাওঁ, মুগাৰ ৰিহা, পকা পাটৰ মেখেলা, ব্লাউজ, ঢোলবেৰী, কেৰু, এনেকুৱা এযোৰ। কিন্তু মোৰ আইতাৰ ওচৰতো আছে যিযোৰ সোণৰ, এইযোৰ পিছে নহয়। আৰু এয়া হৈছে মুঠি খাৰু, গতিকে ব'লক ৰেডি হওঁ। আৰু এইযোৰ হৈছে মাৰ কাপোৰ, গতিকে আমি বিয়া খাব যাওঁ আজি ব'লক। আজি বিয়া খাবলৈ যাওঁ আমাৰ গাঁৱৰ ঘৰত, গতিকে বিহুৰ বতৰ, তাতে বিয়াৰ বতৰ, অকণমান ধুনীয়াকৈ সাজি কাচি গ'লে ভাল লাগিব। আৰু মই এতিয়া মেকআপ কৰিম, একদম লাইট মেকআপ। ইণ্ট্ৰডিউচ কৰিব বিচাৰিছোঁ মামাআৰ্থৰ এয়া মামাআৰ্থ গ্ল' ছিৰাম ফাউণ্ডেশ্যন। মোৰ আগৰ ভিডিঅ'ত আপোনালোকক 7টা বেলেগ বেলেগ ছেট দেখাইছিলোঁ, আৰু এতিয়া তেওঁলোকে 2টা বেলেগ বেলেগ ছেট দিছে। নতুনকৈ এটা হৈছে 09 ৱাৰ্ম গ্ল' আৰু আনটো হৈছে 08 নেচাৰেল গ্ল', বিশেষকৈ আমাৰ য়েল্ল' টোন স্কিনবিলাকৰ বাবে, ইণ্ডিয়ান স্কিনৰ বাবে এইবিলাক খুব বেছি ভাল হয়। আৰু ই 12 আৱাৰ্ছলৈকে লং লাষ্টিং হয়, স্কিনটো আপোনালোকক গ্ল' কৰাত হয় সহায় কৰিব, পাৰফেক্ট কভাৰেজ হয়, 2x ইনষ্টেণ্ট গ্ল' দিব। ফাউণ্ডেশ্যনটো এপ্লাই কৰাৰ আগতে মই লগাম এইটো প্ৰাইমাৰ হয়, নিয়াচিনেমাইড 2% নিয়াচিনেমাইড 4 মিনিমাইজিং প্ৰাইমাৰ হয়। আৰু ইয়াত আছে পাৱাৰ অফ নিয়াচিনেমাইড, যি আপোনালোকক ৰিডিউচ কৰে একনি স্কাৰ্ছ। ইয়াত আছে ভিটামিন ই, যি আপোনালোকক নৰিছ কৰাত সহায় কৰে ড্ৰাই আৰু ফ্লেকি স্কিন। আৰু ইয়াৰ মই প্ৰাইমাৰটো ইউজ কৰিম। ইয়াত আছে চাবো ক্লিয়াৰ এম পি, যিয়ে সহায় কৰে কণ্ট্ৰল কৰাত এক্সেছ অইলবিলাক। আৰু মেকআপৰ আগত প্ৰাইমাৰ লগোৱাটো জৰুৰী, তেতিয়াহে মেকআপটো ভাল হয়। ইউজ কৰিম 08 নেচাৰেল গ্ল' ছেটটো। এইকেইটা হৈছে ক্লিনিকেলি টেষ্টেড, অল স্কিনত শ্বুট কৰিব, তাৰপিছত মেডচিপ চাৰ্টিফাইড হয় আৰু ডাৰ্মাটলজিকেলি টেষ্টেড। ব্লেণ্ডাৰ ইউজ নকৰোঁ, ইজি সোনকালে হ'ব যাতে, মই সেইকাৰণে হাতেৰে ইউজ কৰিম। আৰু খুব সহজ হয় না, মামাআৰ্থৰ ফাউণ্ডেশ্যনকেইটা ইজিলি ব্লেণ্ড হয় আপোনালোকৰ। মই হাতেৰে ইজিলি ব্লেণ্ড কৰিম, দেখিছেনে আপোনালোকে কিমান সহজ। দেখিছে কি ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। এতিয়া মই ধুনীয়াকৈ আইব্ৰুটো অকণমান ডাৰ্ক কৰি লওঁ, মাস্কাৰা লিপষ্টিক অকণমান লগাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ দেই। এয়া মোৰ ওলাই ৰেডি, ধুনীয়াকৈ আইব্ৰুটো ডাৰ্ক কৰিলোঁ, মাস্কাৰা লগালোঁ, লিপষ্টিক অকণমান, লিপষ্টিক নহয় মই লিপ বামহে লগালোঁ, তাকো মামাআৰ্থৰ। মামাআৰ্থৰ প্ৰডাক্টবিলাক সঁচাকৈ বহুত ভাল হয়, মই খুব বেছি ভাল পাওঁ। এয়া আমি ওলাই ৰেডি, বিয়া খাবলৈ যাম। এতিয়া মোৰ মেকআপ ৰেডি, মামাআৰ্থৰ ফাউণ্ডেশ্যন আৰু আৰু আপোনালোকে জানে মামাআৰ্থে প্ৰত্যেকটো অৰ্ডাৰ বিপৰীতে একোজোপাকৈ গছপুলি ৰোপণ কৰে। বাই 2025 তেওঁলোকৰ 1 মিলিয়ন গছপুলি ৰোপণ কৰাৰ এইম আছে। আৰু তেওঁলোকৰ প্ৰডাক্টবিলাক ফ্লিপকাৰ্ট, এমাজন, নাইকাৰ উপৰিও আপোনালোকৰ ওচৰৰ দোকানখনত পাব। যদি কেনেবাকৈ নটিচ কৰে মোক কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব। আৰু মোৰ কুপন কোড জংকি 2023 ইউজ কৰিলে 20% আপোনালোকে অফ পাব। এতিয়া আমি বিয়া খাবলৈ যাওঁ, বিয়া খাবলৈ লগত আমাৰ ৰাখী মোহন গগৈ ওৰফে মোৰ মা যাব। আমি বিয়া খাবলৈ ওলালোঁ, মা মই যাম এতিয়া, বাবা বিয়া খাবলৈ আহিছোঁ আমাৰ গাঁৱৰ ঘৰ য'ত আছে কচু পথাৰত, তাতে ভণ্টি এজনীৰ তুলনী বিয়া। বিয়া খাই থাকোঁতে ঘপককৈ বৰষুণ যাক আহিল, বৰষুণ আহিলেও আমি বেছি দেৰি ৰৈ থাকিব নোৱাৰোঁ, কাৰণ বাবাৰ প্ৰগ্ৰেম আছে, আমাৰ আহিবলৈ দেৰি হৈ যাব। গতিকে আমি এনেকৈ ছাতি তাতি লৈ তিতি তিতি আহিবলৈ লৈছোঁ আৰু আমাৰ ছাতি লৈ। আৰু
Next morning. Oma, ma? What PhD seat valo kena lagi? PhD seat valo ki bhiyala yoni. Kyan puri lagi sa kwasan? Goat puri. Sakoi to pala vesi puri lagi. Pinka, tomorrow on the book to question, can go at honor feel like he said, Mar, that Kai Haka, this is a young man. And a one who is in Moya Palosip. Well, thank you, thank you, thank you. Badly? Tomakim got Halagson, Mosip Palo? Drop Halagson, a coilason, Duma? Who did I say? Put it like, say? Oh, guys, I'm a pedlu Halis. Hey, I'm a dozen at the Pala program, Gorbu, like say, I'm a man, Asani, Kupat, Kopo, full. Cannot air carol, ding it air zunberry. Sasa, udhot lipstick, wrong up food, kali hendo dood, taki gol hodia. Amarna sunny ready. The minor is sick, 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 Nate has your mom could not get home and put up. So, Pagabaga program Sabolas program Corribale. My Jang Bihumare Baba program Corribalas, I feel my text and a broken Jang Bihumarias. I wrote Nagum with Janavali by Hukio Isuze, Moya, Kebama Jury, PhD, entrance, fiber, Hibilagor Karnamoi, Prostitisolias, Lupertum, the entrance, old episode, entrance, episode, Pascora, episode, Hile Viper. তাৰপিছত এনেকৈ এনেকৈ আহি ফাইনেলি মই সিট পালোঁ আৰু নেক্সট ভিডিঅত জনাম মই কোনখন ইউনিভাৰ্চিটিত সিট পালোঁ আৰু সেইকাৰণে মোৰ ভিডিঅ মানে দিয়াৰ মানে বহুত দিনৰ মোৰ ভিডিঅ দিওঁ এইটো কাৰণ বুলি নহয় তাৰ সমানে মানে মোৰ শ্বুটিং আছিল আৰু বিভিন্ন কামত ব্যস্ত আছিল এইবিলাকো এটা কাৰণ বাকী আপোনালোকক খবৰটো জনাবলৈ পাই মোৰ খুব বেছি ভাল লাগিছে আৰু নেক্সট মই খুব সোনকালে এডমিশ্যন ল'ব গৈ আছোঁ আৰু ভাবিছোঁ এবাৰ ভিডিঅ বনাম বহুত দিনৰ পিছত কিবা এটা উৎসাহ পাইছোঁ মনতে অলপ ফূৰ্তি পাইছোঁ সেইকাৰণে মনতে অকণমান ফূৰ্তি পাইছোঁ গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ পুনৰ অন্য এটা নতুন ভিডিঅ'ৰে নতুন এটা জাৰ্ণিৰে ষ্টাৰ্ট কৰিম গতিকে বাই বাই মোৰ চেনেলটো যদি আপোনালোকে ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰক বুলি আশা ৰাখিলোঁ বাই বাই